ইয়া চিত্রলেখা আৰু উষাৰ প্ৰতিমূৰ্তি বানৰজা জিয়ৰী উষা যেতিয়া উষাই এজন ৰাজকুমাৰক সপোনত দেখিছিলে যে মোৰ এজন স্বপ্নত সুদৰ্শন ৰাজকোঁৱৰ আহিছে বুলি তেতিয়া চিত্ৰলেখাই সখীয়ে উষাৰ বিৰহ বেদনা দূৰ কৰিবলৈ এজন এজনকৈ ৰাজকুমাৰৰ অংকনৰ এক দৃশ্যাৱলী এই অগ্নিগড়ৰ সমীপত দেখা গৈছে আহকচোন চাওঁ এই ঠাইখনৰ বিষয়ে নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি বৰ্তমান আমি আহি আছোঁ তেজপুৰৰ ফালে আৰু তেজপুৰক ক্লিন চিটি হিচাপে জনা যায় আৰু বতৰ আৰু ৰাইডাৰটো বেছি খুব ভাল আছিলে আহকচোন তেজপুৰৰ অলপ দৃশ্য উপভোগ কৰোঁ চাওঁতে চাওঁতে আমি কুলিয়াবোমা দলঙো খাৰিলোঁ আৰু মোৰ সোঁহাতে এইটো পিকনিক প্লেচ হয় এইফালেদি যাব পাৰে আমাৰ এখেতে একদম পুৰা ভিডিঅ' এডিটিঙত লাগি আছে মানে ভিডিঅ' অফিচত লাগি আছে তেওঁ দেখাব লাগিছিল হেৰি বিছখন দেখা চাই কিবা এইখন কি গাঁও বুলি কয় এইখন পানীগাঁও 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 দেখাই আছে তেজপুৰ এয়া কিবা এটা কোৱা লাইক কৰি দিবা ছাবস্ক্রাইব কমেন্ট কৰি দিবা দেখিছে অগ্নিগড় আহি আছোঁ আপোনালোক দেখাই আছোঁ আপোনালোকে চাই থাকিব এই পাৰ্কখনৰ কেনেকুৱা দেখাম আপোনালোকক ইয়াৰ আমি টিকেটটো বৰ্তমান লৈ লওঁ ইয়াৰ পৰা আমি টিকেটটো লৈ লওঁ টিকেট 30 আমি লওঁ বৰ্তমান ইয়াৰ পৰা টিকেটটো আপোনালোকক ভিতৰত গৈ দেখাই আছোঁ চাই থাকক ইয়াৰ আপোনাৰ আছোঁ বাহিৰত আছোঁ আমি সোমাম আৰু গেটটো কোনফালে নাযাওঁ এতিয়া এইফালে যায় নে নে এইফালে যায় এইফালে যায় হা আপোনালোক দেখাম চাই থাকিব হা এইফালে আমি যাব লাগিব বৰ্তমান এতিয়া আমি এইফালে যাম গৈ আপোনালোকক গোটেই ভিতৰখিনি দেখাম তাত এইফালে আৰম্ভ আৰু হওক ওখকৈ কম বনাইছে তলফালে একদম মানে শকতকৈ আপোনাৰ লজ গৈছে আৰু কি হয় এইটো এই প্ৰতিলিপিৰ দ্বাৰা পুৰণিকালত শোণিতপুৰ বৰ্তমান তেজপুৰ ৰাজ্যৰ বানৰজা জীয়ৰী উষা নামেৰে এজনী পৰম ৰূপৱতী কন্যা আছিলে উষা সখী চিত্ৰলেখাৰ মায়াৰ বলত অনিৰুদ্ধ আৰু উষাৰ মাজত প্ৰেম হয় আৰু উষাক পাবলৈ অনিৰুদ্ধই অসম শোণিতপুৰলৈ আহে ইয়াৰ ক্ষেত্ৰত বানৰজা আছিলে এজন প্ৰবল শিৱভক্ত আৰু সেই বানৰজা জীয়ৰী আছিল উষা এদিন উষাই স্বপ্নত এজন ৰাজকুমাৰক দেখা পালে যে মোৰ এজন সপোনত সুদৰ্শন ৰাজকোঁৱৰ আৰু সেই কথা চিত্ৰলেখাৰ আগত প্ৰকাশ কৰে তেতিয়াই চিত্ৰলেখাই উষা বিৰহ বেদনা দূৰ কৰিবৰ বাবে এজন এজনকৈ চিত্ৰ আঁকি উষাৰ আগত দেখুওৱা হৈছে সেইদৰে এই প্ৰতিলিপিৰ দ্বাৰা সেই কাহিনীৰ বুজা গৈছে আহকচোন আৰু এইফালে আছে কি চাওঁ
আহিব পারে আপনাকে আহিব আর যেটো চাও পারে আহি পলে এখন অগ্নিগড় প্রাগ হয় অনিরুদ্ধক চিত্ৰলেখাই নিদ্ৰাত হৈ থকা অৱস্থাত হৰণ কৰা এক বিশেষ মূৰ্তি অনিৰুদ্ধ শ্ৰীকৃষ্ণৰ নাতিনীয়েক আছিল আৰু সেই চিত্ৰলেখাই দ্বাৰকাৰ পৰা হৰণ কৰি আনি উষাৰ লগত ৰখায় আৰু মই কেমেৰাটো অলপ আগবঢ়াই দিবৰ বাবে চেষ্টা কৰিম এয়াই চিত্ৰলেখা অনিৰুদ্ধ হৰণ আৰু বেলেগ প্ৰতিমূৰ্তিৰ বাবে মই কেমেৰা নিবৰ বাবে চেষ্টা কৰিম আহক প্ৰতিলিপি হৈছে উষা আৰু অনিৰুদ্ধৰ গন্ধৰ্ব বিবাহ ইয়াৰ ৰহস্য হৈছে যে বান ৰজাই শ্ৰীকৃষ্ণৰ মহা শত্ৰু হিচাপে ভাবে আৰু সেই শ্ৰীকৃষ্ণৰ নাতিনীয়েকৰ লগত উষাৰ প্ৰেমত পৰা বাবে এই ক্ষেত্ৰত সখী চিত্ৰলেখাই গন্ধৰ্ব বিবাহ আয়োজন কৰে ইয়াৰ এক দৃশ্যমান হিচাপে জনা গৈছে আহকচোন ছাৰ আৰু বেলেগ এটা নিমুতিলৈ আমি চাব বিচাৰোঁ এয়া হৈছে অনিৰুদ্ধ নাগপাশ বন্ধন এয়া মহাদেৱ শিৱ আৰু ছাইডত আছে বান ৰজা আছে আৰু এইফালে আছে উষা তেওঁ এটা পুখুৰীত থৈছিলে সহদৰ এটা পুখুৰীত থৈছিলে অগ্নিগড় নামৰ আৰু সেয়াকে দেখুওৱা হৈছে এই চিত্ৰখিনিৰ দ্বাৰা আৰু বান ৰজাজনক মই দেখুৱাব চেষ্টা কৰিম এইজন বান ৰজাৰ হয় তেওঁ ভক্ত আছিলে প্ৰহ্লাদৰ আৰু সেই প্ৰহ্লাদৰ আৰু সেই এখন যুদ্ধ আছিলে শ্ৰীকৃষ্ণ আৰু প্ৰহ্লাদৰ মাজত যিখন যুদ্ধ আছিলে সেই যুদ্ধখন হ'ল হৰিহৰ যুদ্ধ প্ৰাগৰ পৰা বৰ্তমান আমি ওলাইছোঁ আৰু এতিয়া আমি আহি আছোঁ চিত্ৰলেখা উদ্যান চিত্ৰলেখা উদ্যানত আপোনালোকৰ চেষ্টা কেনেকুৱা প্ৰাগখন এতিয়া ইয়াতে খাব